গমাৰিগুৰি প্ৰাথমিক বিদ্যালয়, মই মৰিগাঁও জিলাৰ মায়ং অঞ্চলৰ একেবাৰে পিছপৰা চনকা গাঁৱৰ এই স্কুলখন অৱস্থিত। ইয়াত মোৰ এতিয়া 5টা শ্ৰেণী আছে। মই অকলহৰে এজন শিক্ষকে মই 5টা শ্ৰেণীৰ পাঠদান কৰাত মই যথেষ্ট অসুবিধাত পৰিছোঁ। আৰু এতিয়া মোৰ ইয়াত যিটো মধ্যাহ্ন ভোজনৰ যিটো ব্যৱস্থা আছে, এই ব্যৱস্থাখিনিয়ে মোক কিছু সমস্যাৰ সৃষ্টি কৰিছে। মই পাহাৰৰ মাজেৰে পাহাৰৰ ওপৰে বগাই আহিব লাগে, আৰু আহোঁতে মই 3 দিন বা 4 দিনৰ খাদ্য মই লগত লৈ আহোঁ, আৰু সেইখিনি খুৱাই উঠি আকৌ আনিবলগীয়া হয়। এনেধৰণৰ সমস্যাত মই বহু সমস্যা মই কষ্ট ভোগ কৰি এই ইয়াত পাঠদান কৰি আছোঁ। মই এতিয়া এইটো শ্ৰেণীত পঞ্চমমান আৰু চতুৰ্থমান শ্ৰেণীত মই একেলগে 2টা শ্ৰেণীত পাঠদান কৰি থাকোঁ। সিফালে তৃতীয় আৰু দ্বিতীয় আৰু প্ৰথমমান তেওঁলোকৰ হুলস্থুল কৰি সিফালে মাৰপিট কৰি থাকে, আৰু ইয়াৰ পৰা আশা এৰি মই আকৌ তালৈ যাবলগীয়া হয়। আকৌ তাতে কিছু সময় পাঠদান কৰি আকৌ ইয়ালৈ আহিবলগীয়া হয়। গতিকে মোৰ পাঠদানৰ ক্ষেত্ৰতো যথেষ্ট অসুবিধা হৈছে, আৰু ছাত্ৰ ছাত্ৰীয়েও পাঠ গ্ৰহণ কৰাটো কিছু অসুবিধা সমস্যাৰ সন্মুখীন হৈছে। আৰু স্কুলৰ যিটো আন্তঃগাঁথনিও ইয়াত বৰ সুবিধাজনক নহয়, আৰু ঘৰ সম্পূৰ্ণ হোৱা নাই। ঘৰৰ হেৰি হিচাপে শ্ৰেণী হিচাপে কোঠা আমাৰ ইয়াত কম আছে। আমাৰ স্কুলত এজন শিক্ষক থকাৰ কাৰণে আমাৰ অসুবিধা হৈছে। ইয়াত মাত্ৰ এজনে শিক্ষক, ইয়াত ল'ৰা ছোৱালী যথেষ্ট হয়। গতিকে এজন শিক্ষক আমাৰ লোকেল নহয়, তেওঁ পাহাৰৰ সিফালে উগুৰি বুলি কয়, তাৰ পৰা আহে। গতিকে তেওঁ কেতিয়াবা যদি স্কুল মানে মিটিং থাকে বা কোনোবা ট্ৰেইনিং চেনিং থাকে, গতিকে থকাত তেওঁ অহাৰ অসুবিধা হয়। অসুবিধা হোৱাত মানে এইখিনি মানে মই অংগনবাদী কৰ্ম হিচাপে কেতিয়াবা মই চলাব লগা হয়। 5টা ক্লাছ হ'ল ইয়াত, গতিকে এজন শিক্ষকে নোৱাৰে কৰিব, গতিকে আমাক ইয়াত যথেষ্ট অসুবিধা হৈছে। গতিকে আপোনালোকে কিবা কৰি আমাৰ চৰকাৰৰ ফালৰ পৰা আকৌ শিক্ষক যদি নিযুক্তি দিয়ে দিলে আমাৰ ভাল হয়।